আজি মই ফায়াৰৰ ওপৰত আপোনালোকক কেইটামান দিশ অৱগত কৰাম বুলি ভাবিছোঁ। ফায়াৰ বুলি ক'লে আপোনালোক সকলোৱে দেখিছেই যে ফায়াৰ অবিহনে আমি কেতিয়াও থাকিব নোৱাৰোঁ, আৰু ফায়াৰক যদি সংৰক্ষণ কৰিব নোৱাৰোঁ বা ফায়াৰক আমি ভালকৈ ব্যৱহাৰ কৰিব নোৱাৰোঁ, তাৰ পৰাও আমাৰ কাৰণে বহুত বিপদজনক হ'ব পাৰে। নাম্বাৰ ওৱান, ফায়াৰ হ'বৰ কাৰণে আমাক কোনো বস্তুৰ প্ৰয়োজন নহয়, যেনে জুইশলা বা মেজকাঠি, সেইবিলাকৰেই প্ৰয়োজন নহয়। যে ফায়াৰ হ'বৰ কাৰণে আমাক মাত্ৰ তিনিটা উপাদানৰহে প্ৰয়োজন হয়। এই তিনিটা উপাদান হ'ল বায়ুমণ্ডলত 21% থকা অক্সিজেন গেছ নাম্বাৰ ওৱানত আহিব, আৰু নাম্বাৰ টুত আহিব কম্বাষ্টিবল মেটেৰিয়েলছ। কম্বাষ্টিবল মেটেৰিয়েলছ বুলি কোৱাৰ লগে লগে কাঠ, খৰি, তেলজাতীয় দাহ্য পদাৰ্থ আৰু গেছজাতীয় পদাৰ্থ, সেই আটাইবিলাকেই কম্বাষ্টিবল মেটেৰিয়েলছ হয়, যেনে দাহ্য পদাৰ্থ বুলি কোৱা হয়। নাম্বাৰ থ্ৰীত আহিব ছাফিচিয়েণ্ট হিট। হিট বুলি ক'লে যেনে সূৰ্যৰ তাপৰ পৰা আমি 34, 35, 36, 37, বিশেষকৈ আমাৰ অসমৰ ক্ষেত্ৰত বা বেলেগ বেলেগ ৰাজ্যত বেলেগ বেলেগ হয় টেম্পাৰেচাৰটো, সেই অনুসৰি আমি সূৰ্যৰ পৰাও টেম্পাৰেচাৰটো পাওঁ। এই তিনিটা, যেনে নাম্বাৰ ওৱানত কৈছিলোঁ মই কম্বাষ্টিবল মেটেৰিয়েলছ, অক্সিজেন আৰু এই ছাফিচিয়েণ্ট হিট, এই তিনিটাক যদি এটা বিন্দুত কেনেবাকৈ আমি লগ কৰাব পাৰোঁ, তেতিয়াহ'লে জুই হোৱাটো নিশ্চিত বা বেলেগৰ পৰা আশ্ৰয় ল'ব নালাগে। এতিয়া জুইৰ জ্বলাৰ ওপৰত ভিত্তি কৰি পেলাই জুইক আমি চাৰিটা ভাগত ভাগ কৰোঁ। তাৰে ভিতৰত নাম্বাৰ ওৱানটো কম এক্লাছ বুলি কওঁ। এক্লাছ বুলি কোৱাৰ লগে লগে কোনটো হ'ব, যে এক্লাছ বুলি কোৱাৰ লগে লগে সাধাৰণ কাঠ, খৰি বা কাগজ পত্ৰ, প্ৰয়োজনীয় নথি পত্ৰ সেইবিলাকত যদি হয় তেতিয়াহ'লে তাক আমি এক্লাছত ধৰিম। নাম্বাৰ টু বি ক্লাছ। বি ক্লাছ বুলি কোৱাৰ লগে লগে আমি ধৰিব লাগিব যে তেলজাতীয় পদাৰ্থবিলাকত, যেনে কেৰচিন হ'ব পাৰে, ডিজেল হ'ব পাৰে, পেট্ৰল হ'ব পাৰে, গেছলিন হ'ব পাৰে, সেইবিলাকত যদি জুই হয় তাক আমি বি ক্লাছত বুলি কওঁ। নাম্বাৰ থ্ৰীটো হ'ব চি ক্লাছ। চি ক্লাছ বুলি ক'লে সকলোৰে ঘৰত আজিৰ যুগত যে ৰন্ধন কাৰ্যত এল পি জি ইউজ কৰে, এল পি জি মানে হ'ল লিকুইফাইড পেট্ৰলিয়াম গেছ, তাত বিশেষকৈ থাকিব প্ৰপেন আৰু বিউটেনৰ সংমিশ্ৰণ। প্ৰপেন আৰু বিউটেনৰ সংমিশ্ৰণত সিহঁতৰ নিজস্বকৈ গোন্ধ নাথাকে আৰু ইয়াক আমি দেখাও নাপাওঁ, সেইকাৰণে তাৰ লগতে ইথাইল মাৰকাৰ্টন বুলি এটা উগ্ৰ গন্ধযুক্ত গেছ তাৰ লগতে যোগ কৰে, যাৰ ফলত চিলিণ্ডাৰটো লিকেজ হৈছেনে নাই তাক আমি গম পাওঁ। নাম্বাৰ ফ'ৰটো হ'ব ডি গ্লাছ ফায়াৰ। আমি দেখোঁ যে ডি গ্লাছ ফায়াৰ বুলি কোৱাৰ লগে লগে আমি তাক চকুৰে তাৰ যিটো শিখা বা তাৰ যিটো ধোঁৱা সেইবিলাক আমি দেখা নাপাওঁ, কিন্তু সেইবিলাকত যদি জুই হয়, যেনে মেটেল বুলি কৈছোঁ যে সেইবিলাকত যদি জুই হয় আমি তাক আমি ডাইৰেক্টলি পানী মাৰিব নোৱাৰোঁ। নাম্বাৰ ওৱানত আছিলে যে এক্লাছ ফায়াৰ। এক্লাছ ফায়াৰ বুলি কোৱাৰ লগে লগে তাৰ কাৰণে আমাৰ সকলো অঞ্চলতে পোৱা বা সহজলভ্য বস্তু হ'ল পানী, যে এক্লাছৰ কাৰণে আমাৰ পানীয়ে ছাফিচিয়েণ্ট হয়। কিন্তু কিছুমান এনেকুৱা নথি পত্ৰ থাকিব পাৰে যিটো নথি পত্ৰ আমাৰ কাৰণে বহুত দৰকাৰী হয়, তাক আমি পানী মাৰিলেও আমাৰ কি হৈ যাব যে প্ৰয়োজনীয় নথি পত্ৰখিনি ধ্বংস হোৱাৰ দিশে বা ধ্বংস হোৱাৰ সম্ভাৱনাটো থাকে, বা আমাৰ যিমানখিনি পুৰিছে সিমানখিনিৰ পৰাও আৰু নষ্ট হোৱাৰ সম্ভাৱনাটো থাকিব। তাৰ কাৰণে আমি কি কৰিব লাগিব, বিশেষকৈ স্কুল বা কলেজ বা এটা ইনষ্টিটিউটবিলাকত ৰাখিব লাগে যে এক্সটিংগুইচাৰ, এবিচি এক্সটিংগুইচাৰ বুলি কয়, সেই এক্সটিংগুইচাৰবিলাক যদি স্কুলবিলাকত কম্পালচৰি কৰি দিয়ে বা সকলোৱে যদি তাৰ ব্যৱহাৰবিলাক যদি জানে, তেতিয়াহ'লে আমাৰ প্ৰয়োজনীয় নথি পত্ৰবিলাক এই জুইৰ পৰা বা জুইৰ জাপ যোৱা অংশৰ পৰা বাচি যোৱাৰ সম্ভাৱনাটো থাকে। তাৰ কাৰণে আমি এবিচি এক্সটিংগুইচাৰটো ইউজ কৰিম। নাম্বাৰ টুটো হ'ব যে বি ক্লাছ ফায়াৰ। এই বি ক্লাছৰ কাৰণে আমি পানী কেতিয়াও আমি নামাৰোঁ, যেনে আমাৰ ডিপুবিলাকত যদি জুই হয় বা আমাৰ বাইকবিলাকত যদি জুই হয় সেইবিলাকত যদি আমি পানী মাৰি দিওঁ, পানী মাৰি দিলে আমি তাক নুমাব নোৱাৰোঁ, বৰঞ্চ তাক বঢ়োৱাহে হ'ব। বঢ়োৱা সেইটো কাৰণতে হ'ব যে তেলৰ যিটো ৱেইটটো, তেলৰ যিটো ভৰ, এই তেলৰ ভৰটো পানীৰ ভৰতকৈ বেছি কাৰণে তেলটো তলত ওপৰত থাকি যাব আৰু পানীখিনি তলত থাকি যাব, ফলত কি হৈ যাব যে সি ছাফিচিয়েণ্ট হিটখিনি পাই আছে, কম্বাষ্টেবল মেটেৰিয়েলছ সি নিজেই কম্বাষ্টেবল মেটেৰিয়েলছ হয়, আৰু নাম্বাৰ থ্ৰীটো হ'ব যে অক্সিজেনখিনি বায়ুমণ্ডলৰ পৰা পায়ে আছে, ফলত সি কেতিয়াও নুমি নাযাব, ফলত সি কি হৈ যাব যে আগত যিমান জুই হৈছিলে তাতকৈ বেছিয়ে হোৱাৰ সম্ভাৱনা থাকে, সেইকাৰণে তাৰ কাৰণে আমি কি মাৰিব নোৱাৰোঁ যে সহজলভ্য বস্তু পানী আমি কেতিয়াও মাৰিব নোৱাৰোঁ, পানী মৰাৰ লগে লগে জুইখিনিৰ যিটো বিস্তৃতি, এই বিস্তৃতিটো
বাঢ়ি যাব, ফলত আমি তাক সোমাব নোৱাৰিম। তাৰ কাৰণেও আমাৰ এটা সহজ আমাৰ এবিচি এক্সটিংগুইশ্বাৰ বুলি কৈছো, এবিচি এক্সটিংগুইশ্বাৰ বুলি সেইটো কাৰণতে কৈছো যে তাক এ ক্লাছত, বি ক্লাছত আৰু চি ক্লাছত, এই তিনিটা ক্লাছতে তাক ব্যৱহাৰ কৰিব পাৰিম, কাৰণে তাক এবিচি এক্সটিংগুইশ্বাৰ বুলি কোৱা হয়। আৰু পৰ্টেবল এইটো কাৰণতে কোৱা হৈছে যে তাক এজন মানুহৰ দ্বাৰা য'ত জুই হৈছে বা ইনিচিয়েল ষ্টেজত আমি যদি জুইটো পাইছো, তেতিয়াহ'লে তাক ইনিচিয়েল ষ্টেজতে তাক শেষ কৰি দিব পৰা যায়, তাক সেইকাৰণে পৰ্টেবল এবিচি এক্সটিংগুইশ্বাৰ বুলি কোৱা হৈছে। তাক আমি পাউডাৰটোকো আমি মাৰিব পাৰোঁ, নাম্বাৰ টুত আমি মাৰিব পাৰোঁ যে এ টিপুলে বুলি কয়। এই এ টিপুলেটটো সকলোৰে এভেইলেবল নহয়, কিন্তু আমাৰ ফায়াৰ চাৰ্ভিছত এ টিপুলেটটো এটা দাম হিচাপে থাকে। যে এই এ টিপুলেটটো হ'ল একুৱাচ ফিল ফৰ্মিং ফৰ্ম, সেইটোৱে কি কৰিব যে আমাৰ পানীৰ লগত সংমিশ্ৰণ কৰাৰ এটা আমাৰ মেচিন আছে, মানে তাৰ লগত সংমিশ্ৰণ হ'ব, সংমিশ্ৰণ হোৱাৰ লগে লগে এটা ফেনৰ সৃষ্টি হ'ব। এই ফেনটোৱে কি কৰিব, যেতিয়া নেকি তেলৰ ওপৰত যদি আমি সেইটো মাৰি দিওঁ, ওপৰত ফেনৰ এটা লেয়াৰ পাব। এই ফেনৰ লেয়াৰটোৱে কি কৰি দিব যে বায়ুমণ্ডলত থকা অক্সিজেনখিনি ভিতৰলৈ সোমাব নিদিয়ে। ফলত তিনিটা আমাৰ এলিমেণ্টছ আছিলে, এই তিনিটা এলিমেণ্টছৰ ওপৰত এটা এলিমেণ্টছ কাট অফ হৈ গ'ল। কেইটা এলিমেণ্টছ থাকিলে? দুটা এলিমেণ্টছ। এই দুটা এলিমেণ্টছেৰে কেতিয়াও জুই নজ্বলে, সি অট'মেটিক নুমাই যাব। নাম্বাৰ থ্ৰীটো হ'ব আমাৰ গেছ ফায়াৰ। বিশেষকৈ আমাৰ সকলোৰে ঘৰত গেছটো আছে, গতিকে সেই গেছটোৰ কাৰণে আমি কি কৰিব লাগিব, যদি গেছটো লিকেজ হৈছে বুলি যদি গম পাওঁ, আমি প্ৰথমতে কি কৰিব লাগিব যে এই গেছটোৰ কম্বল চবৰ ঘৰতে আছে, এই কম্বলটোৰে কি কৰিব লাগিব, গেছটো লিকেজ হৈছে বোলো আৰু গেছ জ্বলি আছে, তাত কি কৰিব লাগিব, প্ৰথমতে কম্বলটো তিয়াব লাগিব। কম্বলটো তিয়াই বা ব্লেংকেট বুলি কয় ইংৰাজীত, সেইটো তিয়াই পেলাই কি কৰিব লাগিব, য'ত জুই হৈছে সেই জুইটোক সম্পূৰ্ণৰূপে ঢাকি দিব লাগিব। ঢাকি দিয়াৰ লগে লগে তাত কি হৈ যাব, যিহেতুকে আমি ভিজি আছে, হয়নে নহয়, ভিজি থকাৰ লগে লগে তাৰ যিটো টেম্পাৰেচাৰ, টেম্পাৰেচাৰ মানে হ'ল গেছটো জ্বলি থকাৰ যিটো টেম্পাৰেচাৰ, এই টেম্পাৰেচাৰটো নাম্বাৰ ওৱান কমি যাব। দ্বিতীয়তে কোনটো কমি যাব, যে বায়ুমণ্ডলৰ পৰা অক্সিজেনখিনি ভিতৰত সোমাব নিদিয়ে, কাৰণ কি হৈ যাব যে তাৰ যিটো কম্বল, কম্বলৰ ভিতৰৰ সূতাখিনি পানীয়ে বন্ধ কৰি দিয়ে, ফলত উপযুক্ত পৰিমাণৰ অক্সিজেনখিনি ভিতৰত সোমাব নিদিয়ে, ফলত সি কি হৈ যাব যে অট'মেটিকেলি সি নুমাই যাব। আৰু তাৰ কাৰণে আৰু এটা আমাৰ ব্যৱস্থা আছে, যদি সকলোৰে ঘৰত যদি বাকেট যদি থাকে, ধৰি লৈছোঁ ৰেগুলেটৰটো জ্বলি আছে, আমি গম পাইছোঁ যে ৰেগুলেটৰটো জ্বলি আছে আৰু গেছটো জ্বলি থকাৰ লগে লগে আমি কি কৰিছোঁ যে ভয়তে ওলাই গৈছোঁ, কিছুমানৰ পেনিকিও হৈ যাব পাৰে, হয়নে নহয়। সেইকাৰণে কি কৰিব লাগিব, আৰু এটা কথা মনত ৰাখিব লাগিব যে চিলিণ্ডাৰৰ গেছটো ৰেগুলেটৰত জ্বলাৰ লগে লগে কেতিয়াও ব্লাষ্ট হৈ নাযায়, সেইটো ব্লাষ্ট হ'বৰ কাৰণে কেইটামান মিনিটৰ প্ৰয়োজন হয়। এই যেনে ধৰি লৈছোঁ যে 15-20 মিনিটৰ ভিতৰত সি ব্লাষ্ট হোৱাৰ সম্ভাৱনা থাকে, সেইটো সময়ত কি কৰিব লাগিব যে আমি আমাৰ যিটো বাল্টিং আছে, এই বাল্টিংটোক ওপৰত ঢাকি দিব লাগিব, এনেকুৱাকৈ ঢাকি দিব লাগিব যে বাল্টিংটোৰ ভিতৰত বা বাল্টিঙৰ ওপৰতে অক্সিজেনখিনি ভিতৰত সোমাব নিদিয়ে, হয়নে নহয়। সেইখিনি যদি আমি আঁতৰাই দিব পাৰোঁ, তেতিয়াহ'লে সি অট'মেটিকেলি নুমাই যাব। দ্বিতীয়তে আমি ধৰিব লাগিব যে আমাৰ এল পি জিটো জ্বলি পেলাই তাৰ যিটো অলপ বিয়েৰিং কেপাচিটি মানে হ'ল তাৰ যিটো চিলিণ্ডাৰটো খহি গৈছে, আৰু খহি যোৱাৰ লগে লগে আমি কি কৰিব লাগিব, তাক আমি ব্ৰেক কৰি আনিব নালাগিব। ব্ৰেক কৰি অনাৰ লগে লগে কি হৈ যাব, যিহেতুকে তাৰ বিয়েৰিং কেপাচিটিটো অলপ অলপকৈ কমি গৈছে, ফলত কি হৈ যাব, সি চোঁচৰাই দিওঁতে আৰু ঘৰখনি গাব, ফলত তাৰ বিয়েৰিং কেপাচিটি একেবাৰে নাইকিয়া হৈ যাব, হয়নে নহয়। নাইকিয়া হোৱাৰ লগে লগে তাত কি হৈ যাব, ইয়াৰ জ্বলাৰ সম্ভাৱনা বা বিস্ফোৰণ হোৱাৰ সম্ভাৱনাটো বেছি থাকিব পাৰে। আৰু এটা কথা মনত ৰাখিব যে চিলিণ্ডাৰ য'ত ষ্ট'ৰ কৰে, এই ষ্ট'ৰ কৰা জেগাটোৰ ভেণ্টিলেশ্যনটো, সদায় ভেণ্টিলেশ্যন ছিষ্টেমটো আমি তলত দিব লাগিব, আৰু চিলিণ্ডাৰ য'ত আমি ষ্ট'ৰ কৰোঁ, এই ষ্ট'ৰ কৰা জেগাটো কি কৰিব লাগিব, যে ষ্ট'ৰ কৰা জেগাটো আৱদ্ধ কোঠাৰ ভিতৰত কেতিয়াও ৰাখিব নালাগে, তাক মুকলি জেগাত ৰাখিব লাগে, আৰু তাৰ ভেণ্টিলেশ্যনটো তলত ৰাখিব লাগে। ভেণ্টিলেশ্যন সেইটো কাৰণে তলত ৰাখিব লাগে যে তাৰ যিটো ৱেটটো, এল পি জিৰ যিটো ৱেট, এই ৱেটটো বায়ুমণ্ডলৰ ৱেটতকৈ 1.5 times হেভি হয়, সেইকাৰণে সি তলত থাকিব। যদি আগত হৈ থাকে আৰু সি লিকেজ হৈ আছে, গেছখিনি ওলাই যাব পাৰিব জানো, ওলাই যাব নোৱাৰে, নোৱাৰাৰ লগে লগে আমাৰ কি হৈ যায়, যেতিয়া লাইটাৰটো বেয়া হৈছে আমি জুইশলা মাৰি দিছোঁ, জুইশলা মাৰি দিয়াৰ লগে লগে তাত যদি পৰি যায়, ইয়াৰ জ্বলাৰ সম্ভাৱনাটো আছে। বা আমি ঘৰৰ বাহিৰলৈ গৈছিলোঁ, বাহিৰত যোৱাৰ লগে লগে আমাৰ কি হ'ল যে চিলিণ্ডাৰটো লিকেজ হৈ গৈছে, লিকেজৰ লগে লগে তাৰ কাৰেণ্টটো চাই পেলাই আমাৰ চিলিণ্ডাৰটো অলপ ব্লাষ্ট লিকেজ হৈছে, আমি চাই লৈছোঁ বুলি আমি কেতিয়াও ইলেক্ট্ৰিক কাৰেণ্টত আমি চুইচটো দিব নালাগে। দিয়াৰ লগে লগে কি হৈ যাব যে ঘৰৰ ভিতৰত যিহেতুকে এল পি জি গেছটো আছে, থকাৰ লগে লগে কি হৈ যাব, স্পাৰ্ক হোৱাৰ লগে লগে এই স্পাৰ্কেৰে জুইটো
আনন্দ হওয়ার সম্ভাবনা থাকে। সেইকারণে আমি কি করব লাগবে যে ইলেকট্রিসিটির মেইন সুইচবিলাক বা সুইচবিলাক আমি কেতিয়াও চুব নালাগে। সেইটাই হল আমার গ্যাস ফায়ার। আর নাম্বার থ্রি হল মেটেল ফায়ার। মেটেল ফায়ার বলে কয়ার লগে আমি জানো যে এ ক্লাস, বি ক্লাস, সি ক্লাস ফায়ার আমি সম্পূর্ণরূপে জানো, কিন্তু মেটেল ফায়ার এনেকুৱা মেটেল থাকিব পারে যেটো মেটেলত পানি মরার লগে লগে যিজন মানুষে পানি মারছে সেইজন মানুষে ইনডাইরেক্টলি সি মৃত্যুমুখত পড়ে। মৃত্যুমুখত সেইকারণে পড়ব পারে যে মেটেলত পানি মরার লগে লগে মেটেলের পৰা যেটো ভেপার এৰি দিব, বিভিন্ন ধরনের মেটেলের কারণে বেলেগ বেলেগ ভেপার আহিব পারে। আমি মেটেলবিলাক চিনি নাপাও, মানে প্রত্যেকটি মেটেলে আমি চিনি নাপাবও পারো। তাত কি হয়ে যাবে যে পানি মরার লগে লগে সেই ভেপার এটা এৰি দিব। এই ভেপারটোৱে কি করব যে আমার শরীরের ভিতর থাকা লাংস এট্রেক্ট করব, ইন্টারনালি মানে এট্রেক্ট করব। এট্রেক্ট করার লগে লগে আমার কি হয়ে যাব, ইন্টারনাল বার্ন হয়ে যাব। তার কারণে কি করব লাগিব যে আমি তার পানি কেতিয়াও মারিব নালাগে। তার কারণে থাকে যে ডিসিপি থাকে, মানে ড্রাই কেমিক্যাল পাউডার বলে একটা পাউডারে থাকে। বা যদি এনেকুৱা হয় আপোনালোকে ইমিডিয়েট ফায়ার সার্ভিসক খবর দিব, আর ফায়ার সার্ভিসর টিমবিলাক সদায় এলার্ট হয়ে থাকে। আপনাদের খবর দিলে সেই কন্টেক্ট নাম্বারে খবর দিলে আপনাদের ইমিডিয়েট পাই যাব। সেইটাই হল আমার ডি ক্লাস ফায়ার। এটা চাওক যে আমার ইলেকট্রিক ফায়ার আগতে ধরা হয়েছিল যে ফায়ারক পাঁচটা ভাগত ভাগ করা হয়েছিল ইয়ার আগতে, এতিয়া চারিটা ভাগত ভাগ করেছে। তার আগতে পাঁচটা ভাগত যে ই ক্লাস ফায়ার বলে কৈছিল যে ই ক্লাস ফায়ারক ইলেকট্রিক ফায়ারক ই ক্লাস ফায়ার বলে ধরা হয়েছিল। কিন্তু ইলেকট্রিক ফায়ারক ই ক্লাসের পর কাটি দিছে, সেইটো কারণে কাটি দিছে যে ইলেকট্রিক ফায়ারটো হল ফায়ার হওয়ার একটা সোর্স হে হয়, সেই কারণে ইলেকট্রিক ফায়ারটো কাটি দিছে। এই ইলেকট্রিক ফায়ারক আমি জানো যে ইলেকট্রিসিটি সদায় পানির মাজেরে সদায় চালিত হয়, এটা সকলে জানে, হয় না হয়? তাত কি হয়ে যাব যে ইলেকট্রিকত জুই হওয়ার লগে লগে আমি কেতিয়াও পানি মারিব নালাগে। পানি মরার লগে লগে কি হয়ে যাব, কারেন্ট বিলাক এই পানির থ্রুয়ে দি যিজনে মারিছে তার গালে আহিব পারে, ফলত মানুষজন মৃত্যুমুখত পড়িব পারে। সেই কারণে কি করব লাগিব, তার কারণে আমার পোর্টেবল এক্সটিংগুইশার থাকে, যে পোর্টেবল CO2 এক্সটিংগুইশার থাকে, এই CO2 এক্সটিংগুইশারের সহায় লব লাগিব। আর এই CO2 এক্সটিংগুইশারটো ইনকে স্টুডিওটো কম্পালসরি করে দিব লাগে, কিন্তু যদি হয় আমার কারণে ভাল হব। আর সেইটুকে কয় মই মোৰ আজিৰ সময়খিনি সামৰণি মাৰিছোঁ।